যিসকলে চৰকাৰী লেটিনৰ এক কিস্তি টকা পাইছে বাকী টকাখিনি পোৱা নাই বা যিসকলে এতিয়ালৈকে চৰকাৰী লেটিনৰ টকা পোৱা নাই টকাটো পোৱাৰ বাবে কি কৰিব লাগিব ইয়াৰ সম্পূৰ্ণ প্ৰচেছ মই এইটো ভিডিঅ'ত দেখুৱাম ইয়াৰ বাবে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি আপুনি চৰকাৰী লেট্ৰিনৰ টকাটো পোৱা নাই প্ৰথমতে আপোনাৰ ইষ্টাটাছ চেক কৰিব লাগিব যদি ষ্টেটাছত ৰিজেক্ট ওলায় তেনেহ'লে আপুনি টকা নাপাব আকৌ নতুনকৈ এপ্লাই কৰিব লাগিব আৰু যদি ষ্টেটাছত কমপ্লিট দেখুৱাইছে তেনেহ'লে আপুনি চৰকাৰী লেট্ৰিনৰ টকাটো পাব আৰু যদি পেণ্ডিং দেখুৱাইছে তেনেহ'লে আপোনাৰ কেইটামান কাম কৰিব লাগিব চৰকাৰী লেট্ৰিনৰ টকাটো পোৱাৰ বাবে ষ্টেটাছ চেক কৰিবলৈ গুগল ব্ৰাউজত অ'পেন কৰিব আৰু এছ বি এম লিখি চাৰ্চ কৰি দিব তাৰপিছত ওপৰত যিটো লিংক দিয়া হৈ আছে এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ স্বচ্ছ ভাৰত মিছনৰ প'ৰ্টেলটো খোল খাই যাব অলপ তল ফালে আহিব তলত চাওক কেইটামান অপশ্যন দিয়া হৈ আছে প্ৰথমটো হ'ল এম আই এছ তাৰপিছত হ'ল এপ্লিকেশ্যন ফৰ্ম ফৰ আই এছ এইচ এল আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফৰ আই এছ এইচ এলত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব আপুনি এপ্লিকেশ্যন কৰাৰ সময়ত যিটো মোবাইল নম্বৰ দিছিল আপুনি যিটো মোবাইল নম্বৰে একাউণ্ট ক্রিয়েটেড কৰিছিল সেই মোবাইল নম্বৰটো ইয়াত বসুৱাই দিব আৰু গীত অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বসুৱাই দিব আৰু এই কেপচাৰটো ইয়াত বসুৱাই দিব আৰু ছিং ইনত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকৈ লগ ইন হৈ যাব ষ্টেটাছ চেক কৰিবলৈ ইয়াত চাওক থ্ৰিড দিয়া হৈ আছে থ্ৰিডত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকৈ দুটা অপশ্যন আহিব এটা হ'ল নিউ এপ্লিকেশ্যন আৰু এটা হ'ল বিউ এপ্লিকেশ্যন যদি আপুনি এতিয়ালৈকে চৰকাৰী লেটেনৰ বাবে এপ্লিকেশ্যন কৰা নাই তেনেহ'লে নিউ এপ্লিকেশ্যনত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি ষ্টেটাছ চেক কৰিব বিচাৰে তেনেহ'লে তলত চাওক টি হৈছে বিউ এপ্লিকেশ্যন তেনেহ'লে বিউ এপ্লিকেশ্যনত ক্লিক কৰি দিব যেতিয়া বিউ এপ্লিকেশ্যনত ক্লিক কৰি দিব আপুনি এইটো মোবাইল নম্বৰেৰে যিকেইটা এপ্লিকেশ্যন কৰিছে সকলোকেইটা এনেকৈ শ্বু কৰিব ষ্টেটাছ চেক কৰিবলৈ ইয়াত চাওক টি হৈছে ট্ৰেক ষ্টেটাছ টেক ষ্টেটাছত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ ইষ্টেটাছ ওলাই পৰিব মই যিটো এপ্লিকেশ্যন ওলাইছোঁ সেইটো এতিয়ালৈকে পেণ্ডিং আছে এপ্লিকেশ্যন এপ্ৰুভো হোৱা নাই যদি আপোনাৰ এপ্লিকেশ্যনৰ ষ্টেটাছটো এনেকুৱাও ওলায় অকল এপ্লিকেশ্যনহে দেখুৱাই আছে বাকী কামখিনি এতিয়ালৈকে হোৱা নাই যদি এনেকুৱা দেখুৱাই তেনেহ'লে আপোনাৰ ভেৰিফিকেশ্যন কৰিব লাগিব তাৰপিছতহে এপ্লিকেশ্যনটো একচেপ্ট হ'ব আৰু চৰকাৰী লেট্ৰিনৰ টকাটো পাব ভেৰিফিকেশ্যনৰ বাবে আপোনাৰ এলেকাৰ গাঁও পঞ্চায়তত যাব লাগিব আৰু লগতে ভোটাৰ আই ডি আধাৰ কাৰ্ড বেংক একাউণ্ট আৰু এই এপ্লিকেশ্যনৰ ষ্টেটাছটো ওলাব লাগিব এইটো প্ৰিণ্ট আউট কৰি ওলাই ল'ব এই গোটেইখিনি বস্তু লগত লৈ গাঁও পঞ্চায়তত জমা দিব গাঁও পঞ্চায়তৰ মানুহে জিঅ' টেগ কৰিব ভেৰিফিকেশ্যন কৰিব তাৰপিছতহে আপোনাৰ এপ্লিকেশ্যন একচেপ্ট হ'ব আৰু যদি এতিয়ালৈকে আপুনি চৰকাৰী লেটিনৰ বাবে এপ্লাই কৰা নাই এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত চাওক থ্ৰি লাইন দিয়া হৈ আছে ইয়াত ক্লিক কৰি দিব এনেকুৱা দুটা অপশ্যন আহিব ওপৰত যিটো অপশ্যন দিয়া হৈ আছে নিউ এপ্লিকেশ্যন ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব এনেকুৱা এটা প্ৰপ আহিব এইটো কাটি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ফৰ্ম খোল খাই আহিব এপ্লিকেশ্যন কৰাৰ বাবে এই ফৰ্মখন ফিল কৰিব লাগিব একেবাৰে সহজ ফৰ্ম প্ৰথমতে ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰি দিব তাৰপিছত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব তাৰপিছত ব্লক তাৰপিছত পঞ্চায়ত তাৰপিছত ভিলেজ তাৰপিছত হেবিটেশ্যন এইকেইটা চিলেক্ট কৰি দিব তাৰপিছত তলত চাকটি হৈ আছে নেম অফ দ্য এপ্লিকেণ্ট এছ পাৰ আধাৰ কাৰ্ড আধাৰ কাৰ্ডত যেনেকৈ নেম আছে চেম নেমটো ইয়াত বসুৱাই দিব তাৰপিছত ইয়াত আধাৰ কাৰ্ড নম্বৰটো বসুৱাই দিব এইটো বক্সত টিকচিন লগাই দিব আৰু ভেৰিফাই আধাৰত ক্লিক কৰি দিব আপোনাৰ আধাৰ কাৰ্ডটো ভেৰিফাই হৈ যাব তাৰপিছত ইয়াত দেউতাকৰ নামটো বসুৱাই দিব ইয়াত জেণ্ডাৰ ইয়াত কেটাগৰীটো চিলেক্ট কৰি দিব ইয়াত চাব কেটা চিলেক্ট কৰি দিব তাৰপিছত কাৰ্ড টাইপ কাৰ্ড নম্বৰ এইকেইটা নিজে নিজে আহি যাব আপুনি যেতিয়া তাত আধাৰ কাৰ্ড নম্বৰ ভেৰিফিকেশ্যন হ'ব এইকেইটা নিজে নিজে আহি যাব ইয়াত মোবাইল নম্বৰ বহুৱাই দিব যদি ইমেইল দিব বিচাৰে তেনেহ'লে ইয়াত দিব পাৰে তাৰপিছত ইয়াত ফুল এড্ৰেছটো বহুৱাই দিব তাৰপিছত তলত চাকটি আছে বেংক ডিটেইলছ ইয়াত আপোনাৰ বেংক ডিটেইলছ বহুৱাব লাগিব প্ৰথমতে ইয়াত আই এফ চি ক'ডটো বহুৱাই দিব যেতিয়া ইয়াত আই এফ চি ক'ডটো বহুৱাই দিব এইখিনি বস্তু নিজে নিজে আহি যাব তাৰপিছত ইয়াত একাউণ্ট নম্বৰটো বহুৱাই দিব আৰু কনফাৰ্মৰ বাবে ইয়াত বহুৱাই দিব তাৰপিছত আপোনাৰ একাউণ্টটো স্কেনিং কৰি আপলোড কৰিব লাগিব ইয়াৰ বাবে ছুইচ ফাইলত ক্লিক কৰি আপলোড কৰি দিব একাউণ্টটো আপলোড কৰাৰ বাবে এশ কেবিধকৈ কম হ'ব লাগিব তেতিয়াহে আপলোড হ'ব তাৰপিছত তলত চাকটি আছে এপ্লাই এপ্লাইত ক্লিক কৰি দিব যেতিয়া এপ্লাইত ক্লিক কৰি দিব আপোনাক এটা ৰেফাৰেন্স নম্বৰ দিয়া হ'ব আপোনাৰ এপ্লিকেশ্যন কমপ্লিট হৈ যাব এনেকৈ আপুনি এপ্লিকেশ্যন কৰিব পাৰে একেবাৰে সহজ ফৰ্ম কেনেকৈ ফিল কৰিব লাগে ইয়াৰ বিষয়ে মই আগতে ভিডিঅ' বনাইছোঁ আপুনি ভিডিঅ'টো চাই ল'ব পাৰে এনেকৈ আপুনি নতুন এপ্লিকেশ্যন কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে